অন্তৰ্গত বিভিন্ন চৰকাৰী বিভাগৰ বিষয়াক বিদ্যালয় মূল্যায়নৰ এক্সটাৰ্নেল ইভেলুৱেটৰ বা বাহ্যিক মূল্যায়কৰ দায়িত্ব প্ৰদান কৰা হৈছে। সঠিক আৰু নিৰপেক্ষ মূল্যায়নৰ বাবে গুণোৎসৱৰ ই এক উল্লেখনীয় পদক্ষেপ। এজন বাহ্যিক মূল্যায়কৰ প্ৰতিটো মন্তব্যৰ পৰামৰ্শ এই বিদ্যালয় মূল্যায়নত অতি গুৰুত্বপূৰ্ণ। এজন ছাত্ৰ বা ছাত্ৰীৰ বাবে বিদ্যালয়খন কেৱল শিক্ষা গ্ৰহণৰ অনুষ্ঠানেই নহয়, শিশুটিৰ সৰ্বাংগীন বিকাশ কৰি এজন যোগ্য ব্যক্তি তথা এজন সুনাগৰিক হিচাপে গঢ়ি তোলাটো বিদ্যালয়ে এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰে। প্ৰতিটি শিশুক জীৱনৰ প্ৰতিখন ক্ষেত্ৰৰ লগত পৰিচিত কৰাই জীৱনৰ সঠিক মাৰ্গদৰ্শন কৰোৱা প্ৰতিখন বিদ্যালয়ৰ এক পবিত্ৰ দায়িত্ব। ছাত্ৰ ছাত্ৰী, শিক্ষকবৃন্দ, মাতৃগোট, স্থানীয় লোকৰ অংশগ্ৰহণ আদি সকলোৰে সঠিক মূল্যায়ন কৰি শিক্ষাখণ্ডৰ গুণগত মান উন্নীত কৰাই এই গুণোৎসৱৰ মূল উদ্দেশ্য। মই আজি সদনপাৰা প্ৰাথমিক বিদ্যালয়ত বাহ্যিক মূল্যায়ন হিচাপে পাইছো। এই বিদ্যালয়ে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অনুষ্ঠিত কৰা পাঠ্যসভাৰ প্ৰতিটো কাৰ্যসূচী মই দেখা পাইছো যে খুব সুন্দৰকৈ তেওঁলোকে কৰিছে। মূল্যায়ন নিৰ্দেশনাৱলী দিয়া মতে তেওঁলোকে খুব সুন্দৰ পাৰ্ণা তেওঁলোকে গাইছে। তেওঁলোকে সংকল্প লৈছে বিদ্যালয়খনত খুব সুন্দৰকৈ বা পৰিপাটিকৈ অহাৰ ক্ষেত্ৰত সংকল্প লৈছে। স্বাস্থ্যবিধি সম্পৰ্কত বিদ্যালয়খনৰ শিক্ষকসকলে আলোচনা আগবঢ়াইছে। স্বাস্থ্যবিধি ল'ৰা ছোৱালীসকলে স্বাস্থ্যমন্ত্ৰী আছে, ইয়াতে ছাত্ৰ সংসদ আছে, ছাত্ৰ সংসদৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ছাত্ৰ ছাত্ৰীসকলে দাঁত বা নখ কাটি আহিছে নে নাই সেইখিনি পৰীক্ষা কৰিছে। ছাত্ৰ ছাত্ৰীসকলে শ্ৰেণী অনুযায়ী নেওঁতা গাইছে, বাতৰি কাকতৰ মুখ্য শিৰোনামাসমূহ গাইছে। আৰু আটাইতকৈ ডাঙৰ কথা যে এই বিদ্যালয়ৰ পাঠ্যসভাত মাতৃগোটৰ সদস্যসকলক মই দেখা পাইছো, বিদ্যালয় পৰিচালনা কমিটিৰ সদস্যসকল আছে আৰু আটাইকেইজন শিক্ষক ইয়াত উপস্থিত আছে। গতিকে এই কাৰ্যসূচীটো মই খুব সুন্দৰকৈ কৰিছে বুলি ভাবিছো। যেনে টয়লেট বয়জ গাৰ্লছ আছে তেখেতসকলে জনাই মই গম পোৱা মতে আছে, কিন্তু মই নিজে কিমান চাফ চিকুণকৈ ৰাখিছে বা মধ্যাহ্ন ভোজন কিমান চাফ চিকুণকৈ তেখেতসকলে বনাইছে এই গোটেই বস্তুখিনিও মই নিৰীক্ষণ কৰিম। সমাজৰ যিসকল ওচৰ চুবুৰীয়া ব্যক্তি আছে বা অভিভাৱকসকল আছে বা বিদ্যালয় পৰিচালনা সমিতিৰ যিসকল সদস্য ইয়াত উপস্থিত আছে তেখেতসকলৰ কি অৱদান আছে বিদ্যালয়খনৰ প্ৰতি সেইখিনি কথা মই তেখেতসকলৰ পৰা শুনিম বা জানিম বা মই ইয়াত ৱেবিনাৰত সেইখিনি অন্তৰ্ভুক্ত কৰিম। গুণোৎসৱ কাৰ্যক্ৰমৰ অন্তৰ্গত প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে যাতে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ বিদ্যালয়ত শিক্ষা লাভ কৰিব পাৰে তাৰ ওপৰত বিশেষ নজৰ দিয়া হৈছে। বিদ্যালয়ত ছাত্ৰ ছাত্ৰীয়ে হাত মুখ ধুবলৈ আৰু খাবলৈ পৰিষ্কাৰ পানী, স্বাস্থ্যসন্মত পৰিৱেশত প্ৰস্তুত আৰু পৰিৱেশন কৰা মধ্যাহ্ন ভোজনৰ প্ৰতি যথেষ্ট গুৰুত্ব দিয়া হৈছে এই কাৰ্যসূচীত। বিদ্যালয়ত ল'ৰা আৰু ছোৱালীৰ বাবে পৃথক শৌচাগাৰ, পৰিষ্কাৰ পানী আৰু বিজ্ঞানসন্মত অনাময় ব্যৱস্থাটো যথেষ্ট গুৰুত্ব দিয়া হৈছে এই কাৰ্যক্ৰমত। যিহেতু গুণোৎসৱ কাৰ্যসূচীত বিদ্যালয়ৰ বৈজ্ঞানিক দিশৰ উপৰিও বিদ্যালয়খনত থকা অন্যান্য দিশসমূহৰো মূল্যায়ন কৰা হয় হ'ব। ইয়াত অন্তৰ্ভুক্ত হোৱা সহবিদ্যাতনিক দিশ, বিদ্যালয়ৰ আন্তঃগাঁথনি, ইয়াৰ উপলব্ধতা বা ব্যৱহাৰ, লগতে সমাজৰ অংশগ্ৰহণ, এই বিদ্যালয়খনত কেনেকুৱা, কেনেধৰণে তেওঁলোকে সমাজে অংশগ্ৰহণ কৰিছে, এই আটাইবোৰ দিশৰো মই মূল্যায়ন কৰিব লাগিব। আৰু মই এই ক্ষেত্ৰত বিদ্যালয় পৰিচালনা সমিতিৰ সদস্যসকলক ইয়াত দেখা পাইছো, মাতৃ পোৱা সদস্যসকল আহিছে, কিছু সংখ্যক
শিক্ষক অভিভাৱকো ইয়াত অহা দেখা পাইছো। গতিকে মই তেখেতসকলৰ লগত আলোচনা কৰি বিদ্যালয়ৰ যি মূল্যায়ন হ'ব সেই মূল্যায়ন কৰিবলৈ মই ইয়াত বিচাৰিম তেওঁলোকৰ লগত। ছাত্ৰ ছাত্ৰীসকলক লিখনৰ ক্ষেত্ৰত পঠনৰ ২০টা গাঁথনিৰ ভিতৰত বাহ্যিক মূল্যায়কে নিৰ্বাচন কৰি দিয়া যিকোনো এটা গাঁথনি শিক্ষকে শ্ৰুতলিপি হিচাপে দিব। ছাত্ৰ ছাত্ৰীসকলে নিজৰ বহীত এই শ্ৰুতলিপি লিখি শিক্ষকক জমা দিব। শিক্ষকে বাহ্যিক মূল্যায়কৰ সন্মুখত এই বহীসমূহৰ মূল্যায়ন কৰি OMRত অন্তৰ্ভুক্ত কৰিব। বিশেষ প্ৰয়োজন সম্পন্ন শিশুৰ মূল্যায়নৰ ক্ষেত্ৰত মূল্যায়ন নিৰ্দেশাৱলীত থকা নিৰ্দেশনা। যুৱকবোৰৰ ক্ষেত্ৰত তেওঁ এক নম্বৰ প্ৰশ্নটো শুদ্ধকে কৰিলে, দুই নম্বৰটো শুদ্ধ হৈছে, তৃতীয়টো শুদ্ধ হৈছে, কিন্তু চতুৰ্থ অংকটো যদি আপোনালোকে চায় সেইটো দেখিব যে তেওঁ অংকটো পাতিছে শুদ্ধকৈ আৰু একক ঘৰৰ যিখিনি যোগ সেইখিনি তেওঁ শুদ্ধকৈ কৰিলে। কিন্তু এইখিনিতে যিখিনি এক উকলি গৈছিল, হয়তো সেই একটো উকলি যোৱা একটো তেওঁ যোগ নকৰাৰ বাবে পাছৰ সলনি তেওঁ চাৰি লিখিলে, উত্তৰটো অলপ ভুল হল। সেইকাৰণে আমি ছাত্ৰ বা ছাত্ৰীজনক আমি সম্পূৰ্ণ শূন্য নিদি পেলাই তেখেতক আমি এক দিছো আৰু পাঁচ নম্বৰ উত্তৰটো তেওঁ আকৌ শুদ্ধ হোৱাৰ বাবে দুই দিছো। অৱশেষত তেওঁ দহৰ ভিতৰত ন নম্বৰ পাইছে। যুগল বড়োৰ ক্ষেত্ৰত আপোনালোকে মন কৰিব, তেওঁ যিহেতু এক নম্বৰ, দুই নম্বৰ, তিনি নম্বৰ প্ৰশ্ন, প্ৰথম প্ৰশ্নটো শুদ্ধ হৈছে তাৰ বাবে দুই, দ্বিতীয়টো শুদ্ধ হৈছে তাৰ বাবে দুই, তৃতীয়টো শুদ্ধ হৈছে তাৰ বাবেও দুই, কিন্তু এই চতুৰ্থ উত্তৰটো যিহেতু তেওঁ এক নম্বৰ পাইছে, আমি এই এক নম্বৰ য'ত লিখা আছে সেই উত্তৰটোত আমি ডাক চিহ্ন দিছোঁ আৰু শুদ্ধভাৱে তাত দুই য'ত লিখা আছে তাতে ডাক চিহ্নটো কৰিছোঁ। सब्सक्राइब करें पेंटिंग किंग चैनल को और बेल आइकन को दबाइए लेटेस्ट पेंटिंग वीडियो सबसे पहले देखने के लिए।